শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে কোটি বাৰ প্ৰণামো গুৰুৰ চৰণে। শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ চতু বৰ্গ ফল যেন লভু অনুক্ষণ। বুদ্ধিহীন মই অতি প্ৰবল কুমাৰ গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ। জয় হে কপীশ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান। অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। মহাবীৰ বজৰংগী তুমি হনুমান। কুমতি নাখিয়া কৰা কুমত্ৰী প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে সুবেশ। কৰ্ণত কুণ্ডল শুভে কুচি কুচি বেশ। ধ্বজা বৰ্জ শোভা কৰে হস্তত তোমাৰ। কান্ধে শোভা কৰে গদা সুন্দৰৰ ভাৰ। অপৰূপ বাহু তৱ পৱন নন্দন। মহাতেজ জ্যোতি ৰূপ জগত বন্দন। বিদ্যাৱান গুণৱান তুমি হে চতুৰ। শ্ৰীৰামচন্দ্ৰৰ কাৰ্যই তুমি হিয়াতুৰ। সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন। হৃদয়ত লৈ ৰাম সীতা লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা। বিকট ৰূপৰে লংকা ধ্বংস কৰিলা। ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ। সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰ। সঞ্জীৱনীয়ানি তুমি জীয়ালা লক্ষ্মণ। ৰঘুবীৰতাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান। দান কৰে ভাতৃস্থান ভৰত সমান। ত্ৰিভুৱনে বিয়পিয় তজু যশ খ্যাতি। এই বুলি আলিংগন কৰে ৰঘুপতি। সনক ব্ৰহ্মাদি যত দেৱ মুনি গণ। নাৰদ শাৰদ আদি দেৱ ঋষি গণ। যমৰাজ কুবেৰ আৰু দিকপাল গণ। কবি কবিৰে যত ভৰা ত্ৰিভুৱন। সুগ্ৰীৱৰ উপকাৰ তুমিয়ে কৰিলা। ৰামৰ লগত মিলাই ৰাজপদ দিলা। তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ। হৈছিল ৰাৱণৰ ভয়ে
কম্পমান সহস্র যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে সুমধুৰ ফল বুলি ভাবে কে গ্ৰাসে জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ দুৰ্গম যতে কৰ্ম আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে শ্ৰীৰামৰ দ্বাৰ ৰক্ষী ৰামচন্দ্ৰৰ দ্বাৰে তজু অনুমতি বিনা সোমাব নোৱাৰে শৰণ লুইন প্ৰভু আজি যে তোমাৰ ভৱ ভয় ৰক্ষা কৰা বিপদে আমাৰ নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে মহাবীৰ তজু নাম সেই সদান্তৰে ৰোগ নাশ কৰা তুমি সৰ্বপীৰা হৰ মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ সংকটত হনুমানে ৰক্ষা কৰি যায় হনুৰ চৰণে ভক্তি ৰাখিব সদায় সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰাজা শ্ৰীৰামৰ শত্ৰুগণক তুমি মজা দিলা তোমাৰ চৰণে যে মন প্ৰাণ দিব জীৱনত সেইজনে সদা সুখ পাব পৱল প্ৰতাপ তজু হে বায়ু নন্দন তজু নামে উজ্জ্বলিব এই ত্ৰিভুৱন সাধু সন্ন্যাসীকো ৰক্ষা কৰা মূৰ্তিমান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণবান অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে সকলো সিদ্ধি হয় তোমাৰে কি পাতে তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমি দাস জানে সৰ্বজন তোমাৰ ভজন কৰি লভিব ৰামক জনমে জনমে হে দুখ বিমোচক অন্তকালে পাব তেওঁ ৰামৰ চৰণ এই হাৰ কথা শুনা হব ভক্ত গণ সকলো বিষয় ত্যাগী বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান সৰ্বদুখ আঁতৰিব সংকটো কাটিব সেইজনে হনুমন্তক স্মৰণ কৰিব জয় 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 প্ৰভু জয় হনুমান তজু কি পাবিনে মোৰ গতি নাই আন যেইজনে শতবাৰ এই পাঠ কৰে সকলো অশান্তি তাৰ নাশ হৈ পৰে হনুমান চালিসা যে সদা পাঠ
কৰে সিদ্ধি লাভ কৰে আৰু বিপদত তৰে তুলসী দাস সৰ্বদাই শ্ৰী হৰিৰ দাস মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস ত্ৰিপদী পৱন নন্দন সংকট হৰণ মংগল মূৰ্তি ৰূপ শ্ৰীৰাম লক্ষ্মণ জানকী ৰঞ্জন তুমি হৃদয়ৰে ভূপ পৱন নন্দন প্ৰবল বিক্ৰম ৰাম অনুগত অতি চালিচা ইয়াতে সমাপ্ত কৰিছোঁ পদে থাকে যেন মতি।